হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু বিজনেছ ষ্টাডিজ ক্লাছ উই আৰ ডিছকাচিং ফ্ৰম ইউনিট নাইন ডেট ইজ ফাইনেন্সিয়েল মেনেজমেণ্ট ছ' টুডে' আৱাৰ টপিক ইজ এবাউট ফাইনেন্সিয়েল ডিচিশ্যনছ অ'কে ছাত্ৰ ছাত্ৰীসকল আমি ইউনিট নাইন পাৰ্ট বি ইউনিট নাইনৰ লেচন আৰম্ভ কৰিছিলোঁ সেয়া আজিৰ টপিকটো হ'ব ফাইনেন্সিয়েল ডিচিশ্যনছ ফাইনেঞ্চিয়েল ডিচিশ্যন মানে হ'ল বিত্তীয় সিদ্ধান্ত ঠিক আছে ছ' ফাইনেঞ্চিয়েল ডিচিশ্যন ৰিফাৰ্ড টু ডিচিশ্যনছ কনজাৰ্ণিং ফাইনেঞ্চিয়েল মেটাৰছ অফ এ বিজনেছ ফাৰ্ম ফাইনেন্সিয়েল ডিচিশ্যনবোৰ কোনবোৰ বিত্তীয় সিদ্ধান্ত মানে কি বিত্তীয় সিদ্ধান্তবোৰ হৈছে সেইবোৰ সিদ্ধান্ত যিবোৰ সিদ্ধান্ত এটা বিজনেছ ফাৰ্ম মানে ব্যৱসায়িক অনুষ্ঠান এটা পইচাৰ লগত জড়িত যিবোৰ পইচাৰ লগত জড়িত কথাবোৰ বা কামবোৰৰ ওপৰত সিদ্ধান্ত লোৱা হয় সেইবোৰে হৈছে ফাইনেন্সিয়েল ডিচিশ্যন ঠিক আছে বিত্তীয় সিদ্ধান্তই কোম্পানী বা প্ৰতিষ্ঠানৰ বিত্তীয় বিষয়ৰ সৈতে সম্বন্ধযুক্ত বিভিন্ন প্ৰকাৰৰ সিদ্ধান্তক সূচায় এটা বিজনেছ ফাৰ্মত যিমানবোৰ পইচা ৰিলেটেড বা ফাইনেন্স ৰিলেটেড মেটেছবোৰ ডিচ ডিচিশ্যন লোৱা হয় সিদ্ধান্ত লোৱা হয় সেইবোৰ হৈছে ফাইনেঞ্চিয়েল ডিচিশ্যন এতিয়া চোৱা ফাইনেঞ্চিয়েল ডিচিশ্যন যিবোৰ আছে বিত্তীয় সিদ্ধান্তবোৰ তিনিভাগত ভাগ কৰা হৈছে তিনিটা গ্ৰুপত ভাগ কৰি দিছে অ'কে দ্য ফাইনেঞ্চিয়েল ডিচিশ্যনছ কেন বি ক্লাছিফাইড ইন টু থ্ৰী গ্ৰুপচ এণ্ড দিছ থ্ৰী গ্ৰুপছ আৰ ইনভেষ্টমেণ্ট ডিচিশ্যনছ ফাইনেঞ্চিং ডিচিশ্যনছ এণ্ড ডিভিডেণ্ট ডিচিশ্যন এতিয়া বিত্তীয় সিদ্ধান্তসমূহ তিনি ভাগত বা তিনিটা ভাগত ভাগ কৰা হৈছে সেইবোৰ হৈছে বিনিয়োগ সিদ্ধান্ত বিনিয়োগ সিদ্ধান্ত মানে ইনভেষ্টমেণ্ট ডিচিশ্যনছ বিত্ত যোগান বা বিত্তায়ন সিদ্ধান্ত ফাইনেন্সিং ডিচিশ্যন আৰু তিনি নম্বৰ হ'ল লাভ লভ্যাংশ সিদ্ধান্ত ডিভিডেণ্ট ডিচিশ্যনছ এই বিত্তীয় পৰিচালনাৰ সিদ্ধান্ত আমি বহলাই আলোচনা কৰিম ঠিক আছে এতিয়া আমি গম পালোঁ যে ফাইনেন্সিয়েল ডিচিশ্যনৰ বিত্তীয় সিদ্ধান্ত তিনিটা গ্ৰুপ আছে সেইবোৰ হৈছে ইনভেষ্টমেণ্ট ফাইনেন্সিং এণ্ড ডিভিডেণ্ট ডিচিশ্যন সেইবোৰ হৈছে বিনিয়োগ বিত্ত যোগান আৰু লভ্যাংশ সিদ্ধান্ত এতিয়া আমি প্ৰথম সিদ্ধান্ত যিটো হৈছে বিনিয়োগ সিদ্ধান্ত দ্য ফাৰ্ষ্ট ইন ডিচিশ্যন ইজ দ্য ইনভেচমেণ্ট ডিচিশ্যন লেটেষ্ট কাম টু দিছ পইণ্ট দ্য মিনিং অফ ইনভেচমেণ্ট ডিচিশ্যন এণ্ড ইটছ টাইপ ইনভেচমেণ্ট ডিচিশ্যনছ কোনবোৰ যেতিয়া এটা অৰ্গেনাইজেশ্যনত এটা বিজনেছত ব্যৱসায়ত যেতিয়া সম্পত্তি আমি কিনি ক্ৰয় কৰিবলৈ হয় যেতিয়া এচেটছ ট'টেল এচেটছ কিমান ল'ব লাগিব ট'ট কিমান ট'টেল এচেটছত আমি কিমান পইচা তাত ইনভেষ্ট কৰিব লাগিব সেইবোৰ সিদ্ধান্ত লোৱাকৈ কয় ইনভেষ্টমেণ্ট ডিচিশ্যন অ'কে বিজনেছত কিমান এচেটছ লাগিব বিজনেছত কিমান এচেটছ মানে সা সম্পত্তি কিমান লাগিব তাৰ ওপৰত আমি কিমান খৰচ কৰিম সেইবোৰৰ সেই এচেট সেই সম্পত্তি লোৱাৰ যিবোৰ ডিচিশ্যন থাকে সম্পত্তিৰ ওপৰত যিবোৰ বিনিয়োগ কৰিব ইনভেষ্ট কৰিব সেইবোৰে হৈছে সেইবোৰ সিদ্ধান্ত লোৱাটোকে কয় ইনভেষ্টমেণ্ট ডিচিশ্যন বা বিনিয়োগ সিদ্ধান্ত আৰু এটা কথা মন কৰিবলগীয়া যে এই বিনিয়োগ সিদ্ধান্ত আটাইতকৈ প্ৰয়োজনীয় সিদ্ধান্ত ঠিক আছে ইট ইজ দ্য মষ্ট ইম্পৰটেণ্ট ফাইনেন্সিয়েল ডিচিশ্যন ইট ইজ দ্য ম'ষ্ট ইম্পৰটেণ্ট ফাইনেন্সিয়েল ডিচিশ্যন চবতকৈ ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল ডিচিশ্যনটোৰ নাম কি হ'ব ইনভেষ্টমেণ্ট ডিচিশ্যনছ ঠিক আছে সেয়ে এতিয়া আমি গম পালোঁ বিনিয়োগ সিদ্ধান্তত কি কি হয় যে সা সম্পত্তি যিবোৰ সা সম্পত্তিৰ ওপৰত আমি ইনভেষ্ট কৰিম যে সেইবোৰ শুদ্ধ বাছনি কৰা বা কি কোনবোৰ সম্পত্তি আমি কিনিব লাগে সেইবোৰ প্ৰপাৰলি ডিচাই ডিচিশ্যন ল'ব লাগিব অ'কে প্ৰপাৰ ডিচিশ্যন লৈ মেলিহে আমি সেই এচেটবোৰ কিনিবলৈ পইচা ইনভেষ্ট কৰিম ছ' সেই সিদ্ধান্তবোৰ লোৱাকৈ ইনভেষ্টমেণ্ট ডিচিশ্যন বুলি কোৱা হয় এণ্ড ইট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল ডিচিশ্যন আৰু ফাইনেন্সিয়েল ডিচিশ্যনৰ সকল চবতকৈ প্ৰয়োজনীয় সিদ্ধান্তৰ নাম হ'ল ফাইনেন্স ইনভে ইট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফাইনেঞ্চিয়েল ডিচিশ্যন ফাইনেঞ্চিয়েল ডিচিশ্যনৰ মেইন সিদ্ধান্তৰ নাম কি ইনভেষ্টমেণ্ট ডিচিশ্যন অ'কে এতিয়া আহা আমি যেনেকুৱা ফাইনেঞ্চিয়েল ডিচিশ্যন তিনিটা ভাগত পাইছিলোঁ ইনভেচমেণ্ট ফাইনেঞ্চিং ডিভিডেণ্ড সেই ইনভেষ্টমেণ্টটো আমি ডিচকাছ কৰি আছোঁ এতিয়া আকৌ ইনভেষ্টমেণ্ট ডিচিশ্যনৰো দুটা পাৰ্ট আছে মিনছ ইট ইজ ডিভাইডেড ইন টু অ'ৰ ইট ইজ ক্লাছিফাইড ইন্টু টু কেটেগৰীজ চ' দ্য নেম আৰ নেমছ আৰ কেপিটেল বাজেটিং ডিচিশ্যনছ লং এণ্ড দ্য আনাডাৰ নেম অফ কেপিটেল বাজেটিং ডিচিশ্যন ইজ লং টাৰ্ম ডিচিশ্যন ইনভেষ্টমেণ্ট ডিচিশ্যন এণ্ড ৱৰ্কিং কেপিটেল ডিচিশ্যন ডেট ইজ শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন এতিয়া বিনিয়োগ সিদ্ধান্ত আকৌ দুভাগত ভাগ কৰা হৈছে দুই প্ৰকাৰৰ থাকে ঠিক আছে আৰু সেয়া হ'ল দীৰ্ঘকালীন বিনিয়োগ সিদ্ধান্ত যাক মূলধন বাজেটকৰণ সিদ্ধান্ত বুলিও কোৱা হয় দুই নম্বৰ হৈছে হ্ৰস্বকালীন বিনিয়োগ সিদ্ধান্ত যাক কাৰ্যকৰী মূলধনজনিত সিদ্ধান্ত বুলিও কোৱা হয় এতিয়া মন কৰিব লগা কথা যে ইয়াত যিটো কেপিটেল বাজেটিং ডিচিশ্যন মূলধন বাজেটকৰণ সিদ্ধান্ত তাৰ আন এটা নাম কি হয় আনাডাৰ নিম অফ কেপিটেল বাজেটিং ডিচিশ্যন ইজ লং টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন এই যে কেপিটেল বাজেটিং ডিচিশ্যন হয় মূলধন বাজেটকৰণ সিদ্ধান্ত এই সিদ্ধান্ত দীৰ্ঘ দীৰ্ঘদিনৰ কাৰণে এই ইনভেষ্টমেণ্ট ডিচিশ্যনটো লোৱা হয় দীৰ্ঘকালীন বিনিয়োগ সিদ্ধান্ত বুলি কয় কয় আৰু দুই নম্বৰ হ'ল শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন বুলি কোৱা হয় ৱৰ্কিং কেপিটেল ডিচিশ্যনৰ মানে সস্ৰকালীন বিনিয়োগ সিদ্ধান্ত যাক কাৰ্যকৰী মূলধনজনিত সিদ্ধান্ত বুলিও কোৱা হয় চ' এনেধৰণে আমি পালোঁ যে ইনভেষ্টমেণ্ট ডিচিশ্যন দুটা টাইপছ আছে এটা হ'ল কেপিটেল বাজেটিং ডিচিশ্যন সেই সিদ্ধান্ত লওঁতে আকৌ দুই প্ৰকাৰৰ সিদ্ধান্ত থাকে এটা হ'ল কেপিটেল বাজেটিং ডিচিশ্যন আৰু এটা ৱৰ্কিং কেপিটেল ডিচিশ্যন কেপিটেল বাজেটিং ডিচিশ্যনৰ আন এটা নাম হ'ল লং টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন আৰু ৱৰ্কং ৱৰ্কিং কেপিটেল ডিচিশ্যনৰ বেলেগ এটা নাম হ'ল শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যনছ অ'কে নাও লেটেষ্ট কাম টু দ্য পইণ্ট কেপিটেল বাজেটিং ডিচিশ্যন এতিয়া কেপিটেল বাজেটিং ডিচিশ্যননো কি মূলধন বাজেটকৰণ সিদ্ধান্ত কি হয় কেপিটেল বাজেটিং ডিচিশ্যন ইজ দ্য প্ৰচেছ অফ মেকিং ইনভেষ্টমেণ্ট ডিচিশ্যনছ ইন দ'জ এক্সপেণ্ডিচাৰ্ছ হুইচ উইল গিভ বেনিফিট অ'ভাৰ এ লং পিৰিয়ড কেপিটেল বাজেটিং ডিচিশ্যনটো হ'ল এটা প্ৰক্ৰিয়া এই মূলধন বাজেটকৰণ যিবোৰ সিদ্ধান্ত সেই সিদ্ধান্তবোৰ এটা প্ৰক্ৰিয়া হয় কি প্ৰক্ৰিয়া যে বিনিয়োগ সিদ্ধান্তবোৰ কিহৰ ওপৰত সিদ্ধান্ত ল'ব বিনিয়োগ যে সেইবোৰ খৰচৰ ওপৰত ল'ব যিবোৰ সেইবোৰ বস্তুৰ ওপৰত খৰচ কৰিব যিবোৰে বহুত দীঘল দিনৰ বাবে তোমাক লাভ দিব লাভ হ'ব তোমাৰ কাৰণে বা বেনিফিটছ ফৰ এই অ'ভাৰ এল লং পিৰিয়ড যেতিয়া ডিচিশ্যন লোৱা হয় ইনভেষ্টমেণ্ট ডিচিশ্যন যেতিয়া এনেকুৱা এচেটৰ কাৰণে লোৱা হয় যাতে সেইবোৰ এচেট যাতে দীঘল দিনৰ কাৰণে আমি ইউজ কৰি থৈ দিব পাৰোঁ আৰু তাৰ পৰা আমি বেনিফিট পাই থাকোঁ সেইকাৰণে ইয়াত লং টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন বুলি কোৱা হৈছে এতিয়া ধৰি লোৱা উদাহৰণস্বৰূপে ফৰ একজাম্পল পাৰ্চেজ অফ প্লেণ্ট এণ্ড মেচিনাৰী লেণ্ড এণ্ড বিল্ডিং ইনভলভ লং টাৰ্ম ইনভেষ্টমেণ্ট এতিয়া শুনা বিজনেছৰ কাৰণে লেণ্ড এণ্ড প্ৰপাৰ্টি লাগিব হয়নে লেণ্ড এণ্ড মেচিনেৰী লাগিব বিল্ডিং লাগিব ছ' এইবোৰৰ কাৰণে আমি তাত ইনভেষ্ট কৰিব লাগিব বিল্ডিং লেণ্ড মেচিনেৰি কাৰণে চ' য'ত আমি বিল্ডিংটো য'ত ল'ম সেই বিল্ডিংটো আমাৰ দীৰ্ঘদিনৰ বাবে সেই বিল্ডিঙৰ পৰা আমি লাভ পাই থাকিম সেইটো কাৰণে কৈছে যে ইয়াৰ উদাহৰণ কি হ'ব যদি আমি প্লান বা মেচিনেৰি কিনো লেণ্ড বা বিল্ডিং কিনো সেইবোৰ আমাৰ লং পিৰিয়ডৰ কাৰণে বেনিফিট দি থাকিব ছ' ডেট ইজ কেপিটেল বাজেটিং ডিচিশ্যন ঠিক আছে আৰু কেপিটেল বাজেটিং ডিচিশ্যনত হিউজ এমাউণ্ট তাত আমি লগাওঁ সেই প্ৰপাৰ্টি এতিয়া মাটি ভূমি বা বিল্ডিং কিনিবলৈ তো বহুত টকা লাগিব তাত আমাৰ হিউজ এমাউণ্ট অফ মানি তাত ইনভেষ্ট কৰিব লাগিব সেইটো ইনভেষ্ট কৰা সেই ডিচিশ্যনবিলাকেই হ'ল কেপিটেল বাজেটিং ডিচিশ্যন ডেট ইজ লং টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন এই কেপিটেল বাজেটিং ডিচিশ্যনটো সেই প্ৰচেছ হয় যিটো প্ৰচেছত অ'নাৰজনে বা বিজনেছমেনজনে ইনভেষ্টমেণ্ট ডিচিশ্যনবোৰ কিহৰ ওপৰত ল'ব যাতে এনেধৰণৰ প্ৰপাৰ্টিৰ ওপৰত তেহেঁতি খৰচ কৰিব যিটো প্ৰপাৰ্টি তেহেঁতৰ আগলৈকেও দীৰ্ঘদিনৰ বাবে লাভ দিয়ে বেনিফিট দিয়ে ঠিক আছে এতিয়া নাম্বাৰ টু নাম্বাৰ ইনভেষ্টমেণ্ট ডিচিশ্যনৰ দুই নম্বৰ কেটেগৰীটোৰ নাম হ'ল ৱৰ্কিং কেপিটেল ডিচিশ্যন অ'ৰ শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট ডিচিশ্যন ৱৰ্কিং কেপিটেল ডিচিশ্যন ঠিক আছে চ' সশ্ৰকালীন বিনিয়োগ সিদ্ধান্ত যাক কাৰ্যকৰী মূলধনজনিত সিদ্ধান্ত বুলিও জনা যায় এতিয়া ৱৰ্কিং কেপিটেল ডিচিশ্যন মানে কি যিবোৰ সিদ্ধান্ত যিবোৰ ডিচিশ্যন আমি যিবোৰ আমাৰ ফিক্স এচেট কিনোতে ডিচিশ্যন ল'লোঁ সেইবোৰ কেপিটেল প্ৰজেক্টিং সেই ফিক্স এচেট কিনাৰ পাছতো কিছুমান সৰু সুৰা খৰচ আহি থাকে এতিয়া ধৰি লোৱা সেই বিল্ডিংটো কিনিলে সেইটো ইনভেষ্ট কৰিলে লং টাৰ্মৰ কাৰণে বেনিফিট দিবলৈ পাবলৈ ছ' কেপিটেল বাজেটিং ডিচিশ্যন লোৱাৰ পাছত ৱৰ্কিং কেপিটেল ডিচিশ্যনবোৰ আহি যায় তাৰমানে সেই বিল্ডিং লোৱাৰ পাছত তাত কাৰেণ্ট ছাপ্লাই হ'ব লাগিব তাত মেচিনৰ কিবা কিবি বস্তু বা সদায় অন্যান্য বস্তু সদায় যিবোৰ আমাৰ লাগতিয়াল লাগি থাকে দৈনন্দিন চ' সেইবোৰ ডিচিশ্যন ল'ব লগ ল'ব লোৱাটোকে কয় ৱৰ্কিং কেপিটেল ডিচিশ্যন মানে যিবোৰ ডিচিশ্যনছ ডে' টু ডে এক্সপেণ্ডিচাৰৰ কাৰণে লোৱা হয় ঠিক আছে সেইটোক সেইবোৰ ডিচিশ্যনক কোৱা হয় ৱৰ্কিং কেপিটেল ডিচিশ্যনছ ঠিক আছে আৰু এনেধৰণে আমি পালোঁ যে ইনভেষ্টমেণ্ট ডিচিশ্যনৰ দুটা টাইপছ আছে সেইটো ৱৰ্ক কেপিটেল বাজেটিং ডিচিশ্যন ৱৰ্কিং কেপিটেল ডিচিশ্যনছ ঠিক আছে নৱাৰ নেক্সট পইণ্ট নেক্সট ডিচিশ্যন ইজ ফাইনেন্সিং ডিচিশ্যন্ছ ফাইনেঞ্চিং ডিচিশ্যনটো হ'ল নেক্সট ডিচিশ্যন ছয় ফাইনেঞ্চিয়েল ডিচিশ্যনৰ নেক্সট টাইপ সেইটো হ'ল বৃত্ত যোগান সিদ্ধান্ত বৃত্ত যোগান সিদ্ধান্ত তাৰমানে ফাইনেঞ্চিং ডিচিশ্যনত কি ডিচিশ্যনবোৰ লোৱা হয় এই ফাইনেঞ্চিং ডিচিশ্যনৰ যিটো বৃত্ত যোগান সিদ্ধান্ত ইয়াত সেইবোৰ ডিচিশ্যন লোৱা হয় যে ক'ৰ পৰা কোনটো মানে লং টাৰ্ম চ'ৰ্চৰ পৰা পইচা ফাণ্ডবোৰ মানে আমি ল'ব লাগে মানে ফাইনেন্স মেনেজাৰজনে বা বিজনেছমেন অ'নাৰজনে তেওঁ যে টকাবোৰ সংগ্ৰহ কৰিব কালেক্ট কৰিব সেই টকাবোৰ ক'ৰ পৰা ল'ব লং টাৰ্ম চ'ৰ্চৰ পৰাহে ল'ব লং টাৰ্ম চ'ৰ্চ মানে শ্বৰ্ট টাৰ্ম চ'ৰ্চৰ পৰা নলয় এই সিদ্ধান্ত গ্ৰহণত সশ্ৰম্যাদি উৎস বিবেচনা কৰা নহয় ঠিক আছে বিত্ত যোগান সিদ্ধান্ত বা বিত্তায়াম সিদ্ধান্ত হৈছে বিভিন্ন দীৰ্ঘম্যাদী উৎসৱ আঁচনি কৰি সংগ্ৰহ কৰিব লগা পুঞ্জীৰ পৰিমাণ নিৰূপণ কৰা সিদ্ধান্ত মানে ক'ৰ পৰা তেহেঁতি সেই লং টাৰ্ম চ'ৰ্চৰ পৰা যাতে ল'ব টকাখিনি ল'ব ফাণ্ডছবোৰ কালেক্ট কৰিব নিজৰ বিজনেছৰ কাৰণে সেই ডিচিশ্যনবোৰ লোৱাকৈ কয় ফাইনেঞ্চিং ডিচিশ্যন আৰু ফাইনেঞ্চিং ডিচিশ্যন কোনটো চ'ৰ্চৰ পৰা ল'ব লং টাৰ্ম চ'ৰ্চৰ পৰা ল'ব তাৰপাছত হ'ল ফাইনেন্সিং যিবোৰ ডিচিশ্যন আছে বিত্ত সিদ্ধান্ত সেই চ'ৰ্চবোৰ নাম হ'ল মই যে কৈছোঁ উৎস বিত্তৰ যিবোৰ উৎসসমূহৰ দুভাগত ভাগ কৰা হৈছে লং টাৰ্ম চ'ৰ্চৰ পৰা ল'ব সেইটো আমি গম পালোঁ কিন্তু ক'ৰ পৰা ল'ব এটা হ'ল নাম্বাৰ ওৱান অ'নাৰ্ছ ফাণ্ড এণ্ড নাম্বাৰ টু বৰড ফাণ্ডছ অ'নাৰ্ছ ফাণ্ডৰ পৰা পইচা কালেক্ট কৰিব বা বৰড ফাণ্ড অ'নাৰ্ছ ফাণ্ড বা শ্বেয়াৰ হোল্ডাৰ ফাণ্ড বুলিও কোৱা যায় অংশ ধাৰকৰ পুঞ্জী আৰু ঋণলৈ লোৱা পুঞ্জী বৰড ফাণ্ডছ এতিয়া শ্বেয়াৰ হোল্ডাৰ ফাণ্ড বা অ'নাৰ্ছ ফাণ্ড কোনবোৰ অ'নাৰ্ছ ফাণ্ড হ'ল যেনেকৈ ইছ্যু অফ শ্বেয়াৰছ বা ৰিটেইন আৰ্নিং যেতিয়া অ'নাৰজনে নিজৰ ফালৰ পৰা যেতিয়া পইচাবোৰ কালেক্ট নিজৰ পইচাৰ পৰা কালে তোমাৰ বিজনেছত খটুৱাব ছ' সেইবোৰ হৈছে অ'নাৰ্ছ ফাণ্ড ঠিক আছে বিজনেছমেনে সেই অ'নাৰ্ছ অ'নাৰজনে যেতিয়া নিজৰ ফালৰ নিজৰ গোটোৱা পইচা বা জমা পইচাৰ পৰা সেইবোৰ খৰচ কৰিব বা সেইবোৰ ল'ব তেওঁ সেইটোৰ বাবে সেই পইচাৰ বাবে কোনো ইণ্টাৰেষ্ট দিব নালাগে কাৰণ সেইটো তেওঁৰ নিজৰে পইচা তাত একো ধৰণৰ টেনচনো নাই আৰু তাত ইণ্টাৰেষ্টো ভৰিব নালাগে কিন্তু বৰড ফাণ্ডছৰ যিবোৰ আমি বিজনেছমেনজনে বাহিৰৰ পৰা লয় লোনত লয় ঋণলৈ লয় ধাৰলৈ লয় ছ' সেইবোৰ হৈছে বৰড ফাণ্ডছ এতিয়া বৰড ফাণ্ডছ ল'লে কি আহি যায় এটা কথা যে তাত ইণ্টাৰেষ্ট ভৰিব লাগে ইণ্টাৰেষ্ট সেইটোৰ ওপৰত কিবা এটা ইণ্টাৰেষ্ট দিব লাগে ছ' এইবোৰে হৈছে ফাইনেন্সিং ডিচিশ্যনৰ দুটা ডিচিশ্যন ফাইনেঞ্চিং বিত্ত সিদ্ধান্ত লওঁতে লং টাৰ্ম চ'ৰ্চৰ পৰা ল'ব লাগে লং টাৰ্ম চ'ৰ্চৰ পৰা ল'ব আৰু সেই লং টাৰ্ম চ'ৰ্চ কৰ্কৰ পৰা ল'ব অ'নাৰ্ছ ফাণ্ড আৰু বৰড ফাণ্ডছৰ পৰা ল'ব অ'নাৰ্ছ ফাণ্ড হ'ল মালিকে যেতিয়া নিজৰ পইচাবোৰ ইউজ কৰিব বা খৰচ কৰিব বিজনেছত লগাব সেইবোৰ হৈছে অনুজ ফাণ্ড এণ্ড বৰ'ড ফাণ্ডছ ৱাট বৰ' ফ্ৰম আউটচাইড এজ লোনছ বাহিৰৰ পৰা বড়ো কৰা লোৱা হয় লোন হিচাপে লোৱা হয় আৰু তাত ইণ্টাৰেষ্ট দিব লাগে অ'কে ছ' ডেট ইজ ফাইনেন্সিং ডিচিশ্যনছ নৱাৰ নেক্সট ডিচিশ্যনছ ডেট ইজ ডিভিডেণ্ট ডিচিশ্যনছ লভ্যাংশ সিদ্ধান্ত এতিয়া ডিভিডেণ্ট ডিচিশ্যনছ কি ডিভিডেণ্ট ডিচিশ্যন মানে ডিভিডেণ্ট ৱৰ্ডটো পাইছা আগতে ডিভিডেণ্ট মানে হ'ল লভ্যাংশ মানে হ'ল কোম্পেনী এটা কোম্পানীৰ যেতিয়া কামবোৰ কৰি থাকে ইয়েৰ ইণ্ডিঙত যিটো প্ৰফিট পাব সেই প্ৰফিটবোৰৰ পাৰ্ট হয় প্ৰফিটৰ সেই লাভৰ এটা অংশ হয় আৰু সেই অংশবোৰ কাক ভগাই দিয়ে শ্বেয়াৰ হোল্ডাৰ তাত যিমানবোৰ অংশদাৰসকল থাকে তেহেঁতৰ মাজত ভগাই দিয়ে আৰু সেইটো ডিভিডেণ্ড হয় অ'কে ডিভিডেণ্ড ৰিফাৰ্ছ টু দ্য পাৰ্ট অফ দ্য প্ৰফিট চফ এ কোম্পানী ডিভিডেণ্ড কাক কোৱা হয় কোম্পানীৰ যিটো প্ৰফিট তাৰে এটা অংশ প্ৰফিটৰ এটা পাৰ্ট যিবোৰ প্ৰফিটৰ পাৰ্টবোৰ শ্বেয়াৰ হোল্ডাৰৰ মাজত ভগাই দিয়া হয় আৰু সেই ডিভিডেণ্ড বা সেই প্ৰফিটবোৰ শ্বেয়াৰ হোল্ডাৰৰ কাৰণে এটা ৰিৱাৰ্ড ৰিৱাৰ্ড টাইপৰ হয় গিফ্ট টাইপৰ হয় তেহেঁতি যে ইনভেষ্ট কৰিলে টকা বিনিয়োগ কৰিলে বা খৰচ কৰিলে কামত বা বিজনেছৰ ক্ষেত্ৰত চ' সেই তাৰ পৰা যিবোৰ লাভ পায় সেইটো তেহেঁতৰ কাৰণে ৰিৱাৰ্ড হ'বনে গিফ্ট হিচাপে হয় চ' সেই ডিচি ডিভিডেণ্ট ডিচিশ্যনবোৰ কি হয় ইট ইজ কনজাৰ্ণ উইথ দ্য কোৱাণ্টম অফ প্ৰফিটছ টু বি ডিষ্ট্ৰিবিউটেড এমং শ্বেয়াৰ হোল্ডাৰ ডিভিডেণ্ট ডিচিশ্যনটো হৈছে সেই সিদ্ধান্তবোৰ লোৱা যে যিমানবোৰ প্ৰফিট হৈছে সেই প্ৰফিটবোৰ শ্বেয়াৰ হোল্ডাৰৰ মাজত ভগাই দিয়া লোৱা ভগাই দিওঁতে যিবোৰ ডিচিশ্যন লয় সেই ডিচিশ্যনবিলাকে কৈছে ডিভিডেণ্ট ডিচিশ্যন এতিয়া ডিভিডেণ্ট ডিচিশ্যন লওঁতে কি হয় কিছু কেতিয়াবা কি হয় যিমানবোৰ লাভ হয় চব ভগাই লয় কেতিয়াবা কি হয় যিমানবোৰ লাভ হয় অলপ লয় বা আধা লয় আৰু আধা ৰিটেইন প্লগিং বেক যিটো কয় মানে থৈ দিয়ে ইনকেচ পাছত দৰকাৰ হ'ব তেতিয়া সেই পইচাবোৰ আকৌ নিজে ল'ব পাৰিব ছ' সেইবোৰ ডিচিশ্যন লয় ডিভিডেণ্ট ডিচিশ্যন এনেধৰণে আমি আজি পালোঁ তিনি প্ৰকাৰৰ সিদ্ধান্ত আৰু সেই সিদ্ধান্তসমূহৰ নাম হ'ল বিনিয়োগ সিদ্ধান্ত বিত্ত যোগান সিদ্ধান্ত আৰু লভ্যাংশ সিদ্ধান্ত চ' বুজিছাই আজিৰ ক্লাছত ইমানেই আছিল আৰু বাকী বাকীবোৰ আমি নেক্সট ক্লাছত আমি ডিছকাছ কৰিম আৰু ইয়াৰ পৰা যদি কিবা তোমালোকৰ অসুবিধা হয় বুজাত নেক্সট ক্লাছত মোক সুধিব পাৰা আজিলৈ ইমানেই That's all for today. Thank you everyone. Stay safe and healthy. Okay, bye.